Hey, bondhu akol ki khobor apnalokor akha kor apnalok khole bohute bhale kokhole ase ajilo hese eta guruttopurno job notification aru ebar job notification to ahise director of medical education or phalor pora pray 2000 ta pot purna babe bikkhapon mukole hoise aru khothik parthi bisora hoise ako ebar bhal khujuk ahise nibuna bondhu hokolor karone karon etia pora apnaloke 8 post home hor karone abedan koribo paribo So, moi apnalokok ei video tor joriyote iar hokolo details apnalokok dibole chesta korim je apnaloke iar babe ketiar pora abedan koribo education qualification ki lagibo boyhor khomai khima kiman hobo lagibo dormaha kiman hobo ei hokolo kothai ei video tor joriyote alochona korim apnaloke video tu prothom pora hekloike sai thakibo ar jodi notun koi mor channel tu sai ase tene hole mor channel tu subscribe kori bell icon tu press koribole na poribo so bolok ami video or mul ongkhole agbaru ইতিমধ্যে আমি সকলোৱে জ্ঞাত যে অসম চৰকাৰে 1 লাখ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ পূৰ্ণদমত আগবাঢ়িছে ইতিমধ্যে বহুত সংখ্যক পদৰ কিন্তু নিযুক্তি সম্পূৰ্ণ কৰিলে আৰু বহুত সংখ্যক পদৰ নিযুক্তিৰ বিজ্ঞাপন কিন্তু মুকলি কৰিবলৈ গৈ আছে ইতিমধ্যে আহিছে এটা ভাল খবৰ যে ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্বন অসম চৰকাৰৰ চিকিৎসা শিক্ষা সঞ্চালকৰ ফালৰ পৰা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 1900 দুটা পদ পূৰণ কৰিবলৈ উপযুক্ত প্ৰাৰ্থী বিচৰা হৈছে বিজ্ঞাপন মুকলি কৰি দিয়া হৈছে আৰু ইয়াতে থাকিব আপোনালোকৰ টেকনিক্যাল পোষ্ট নন টেকনিক্যাল পোষ্ট আৰু গ্ৰেড 4 ৰ পোষ্ট টেকনিক্যালত মুঠতে আপোনালোকৰ 999 টা মুঠ পদৰ সংখ্যা আছে আৰু নন টেকনিক্যালত মুঠ পদৰ সংখ্যা হৈছে 294 টা তাৰ ওপৰি চতুৰ্থ বৰ্গৰ কিন্তু ভালে সংখ্যক পদ মুকলি হৈছে টোটেল পদৰ সংখ্যা ইয়াতে আছে 609 টা এতিয়া আহিছো এডুকেশ্বন কোৱালিফিকেশ্যনৰ ওপৰত যে থাৰ্ড গ্ৰেডৰ যদি আপুনি টেকনিক্যাল পদৰ বাবে আবেদন কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত আপোনাৰ এটা টেকনিক্যাল ডিপ্লোমা বা সার্টিফিকেট থকাটো প্ৰয়োজনীয় হ'ব ইয়াৰ ৰিলেটেড আপোনাৰ এক্সপেৰিয়েন্স বিচাৰিছে মই আপোনাক স্ক্ৰীনশ্বট দেখুৱাই দিছো আপোনালোকে ইয়াৰ পৰা চাই লওক ইয়াৰ ওপৰি মই আপোনালোকক অফিচিয়েল লিংক মোৰ ডিসক্রিপশনত দি দিম আপোনালোকে তাৰ পৰা লিংকত ক্লিক কৰি অফিচিয়েল ওয়েবসাইটটো ভিজিট কৰিব পাৰিব গতিকে তৃতীয় বৰ্গৰ কাৰিকৰী পদৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা পদ বিশেষে ব্লেক ব্লেক হ'ব তো ইয়াৰ বাবে দৰমহাৰ নিধি ৰখা হৈছে 14000ৰ পৰা 60500 টকালৈ এতিয়া আহিছো চতুৰ্থ বৰ্গৰ পদসমূহৰ আবেদন কৰিবলৈ আপোনাৰ এডুকেশ্বন কোৱালিফিকেশ্যন কি কি লাগিব চতুৰ্থ বৰ্গৰ পদসমূহৰ বাবে আবেদন কৰিবলৈ আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন লাগিব অষ্টম মান শ্ৰেণী পাছ আপুনি 8 পাছ হলে কিন্তু ইয়াৰ বাবে আবেদন কৰিব পাৰিব মেক্সিমাম আপুনি গ্ৰেজুৱেট হলেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব কোনো কথা নাই কিন্তু যোৱাবাৰ যেনেকুৱা আছিলে যে আসাম ডিৰেক্ট ৰিক্ৰুটমেণ্টত গ্ৰেড 4ৰ ক্ষেত্ৰত কিছু লিমিটেশ্যন আছিলে যে আপুনি যদি গ্ৰেজুৱেট হয় তেনেহ'লে গ্ৰেড 4ৰ পদৰ বাবে আবেদন কৰিব পৰা নাছিলে কিন্তু এই ক্ষেত্ৰত কিন্তু তেনেকুৱা ধৰণৰ কোনো কণ্ডিশ্যন নাই আপুনি গ্ৰেজুৱেট বা মাষ্টাৰ্ছ কৰিছে কোনো কথা নাই আপুনি গ্ৰেড 4ৰ কাৰণে আবেদন কৰিব পাৰিব চ' গ্ৰেড 4ৰ কাৰণে দৰমহাৰ নিৰীক্ষি ইয়াতে দিয়া আছে 12000ৰ পৰা 52000 টকালৈ আৰু গ্ৰেড পে দিয়া আছে 3900 3900 টকা চ' এই পদসমূহৰ বাবে আবেদন কৰা প্ৰাৰ্থীৰ বয়স কিমান হ'ব লাগিব আবেদন কৰা প্ৰাৰ্থীৰ বয়স 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব যদিও সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীৰ চৰকাৰী বিধি অনুযায়ী বয়স ৰেহাইৰ সুবিধা আছে আনহাতে প্ৰাৰ্থীৰ অসমৰ নিয়োগ বিনিময় কেন্দ্ৰত নাম পঞ্জীয়নভুক্ত হ'ব লাগিব প্ৰাৰ্থীজনৰ এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত নাম ৰেজিষ্টাৰ কৰা হ'ব লাগিব ডেট মিনচ এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট থাকিব লাগিব এতিয়া আহিছোঁ মেইন পইণ্টলৈকে যে এই পদসমূহৰ বাবে অনলাইন আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব এই পদসমূহৰ বাবে অনলাইন আবেদন প্ৰক্ৰিয়া 26 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব আৰু 9 জানুৱাৰীলৈকে চলি থাকিব উল্লেখ্য যে ৰাজ্যখনৰ বিভিন্ন চৰকাৰী চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলত খালী হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদসমূহ পূৰ্ণ কৰিবলৈ এই বিজ্ঞাপন প্ৰকাশ কৰা হৈছে প্ৰাৰ্থীয়ে আবেদনৰ লগত পাছপোৰ্ট আকাৰৰ শেহতীয়া ফটোসহ যাৱতীয় নথি পত্ৰ আপলোড কৰিব লাগিব প্ৰাৰ্থীয়ে এই পদসমূহৰ বিষয়ে সবিশেষ জানিবলৈ অসম চৰকাৰৰ চিকিৎসা শিক্ষা সঞ্চালকৰ ৱেবছাইটৰ সহায় ল'ব পাৰে চ' এই গুৰুত্বপূৰ্ণ জব ৰিলেটেড ইনফৰ্মেশ্যন মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টোত লাইক মাৰি দিব আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম